মৰমৰ তৃতীয়মান শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ 1 নং ইংৰাজীৰ 1 নং পাঠটোৰ লগত 1 নং যিটো লেসন সেই লেসনটোৰ লগত জড়িত এটা কবিতাটোৰ নাম আছিল পয়েম অফ অপজিটস। পয়েম মানে কি বাৰু? পয়েম মানে হ'ল কবিতা আৰু অপজিট মানে হৈছে বিপৰীত অৰ্থাৎ উলুটা, নহয়নে বাৰু? এতিয়া উলুটা লৈ পেলাইনো কি কবিতা হ'ব পাৰে আজি আমি পঢ়ি চাওঁ আহাচোন। এতিয়া এইটো কিহৰ ছবি বাৰু? এইটো হৈছে এটা বেলি মানে সূৰ্যৰ ছবি, নহয়নে বাৰু? আৰু এইটো কিহৰ ছবি? এইটো হৈছে ডাৱৰৰ ছবি। ডাৱৰে কি কৰে বাৰু? ডাৱৰে বৰষুণ দিয়ে আৰু বেলিয়ে কি কৰে? বেলিয়ে ৰ'দ দিয়ে, নহয়? গতিকে ৰ'দ আৰু বৰষুণ দুটা উলুটা হয়নে নহয় বাৰু? হয়নে বাৰু? ৰ'দ আৰু বৰষুণ দুটাই উলুটা, গতিকে আজি আমি উলুটাৰ বিষয়ে কবিতা পঢ়িম। হেপী এণ্ড ছেড। হেপী মানে আনন্দ হৈ থকা, তোমালোকে যেতিয়া কিবা এটা ফূৰ্তি পোৱা, নহয় জানো, তেতিয়া আমি কি বুলি ক'ম? হেপী। এণ্ড ছেড, ছেড মানে দুখ পোৱা, গতিকে হেপীৰ উলুটাটো হ'ব ছেড। গুড এণ্ড বেড, যেতিয়া তোমালোকে ভাল কাম কৰা ছাৰ বাইদেৱে গুড বয় বুলি কয়, নহয় জানো? কিবা এটা ভাল বুলি ক'লে, ভাল কাম কৰিলে গুড বুলি কয়, আৰু বেয়া ল'ৰা বুলি ক'লে বেড বুলি কয়। বেয়া কাম কৰিলে আমাক বেড বুলি ক'ব, গতিকে ভালৰ উলুটাটো কি? বেয়া। গতিকে গুডৰ উল্টাটো কি হ'ব? বেড। গতিকে আমি যিহেতু পয়েম অফ অপজিট পঢ়ি আছোঁ, গুডৰ উল্টাটো হৈ যাব বেড। আৰু গিভ মানে দিয়া, তোমালোকে তোমালোকৰ লগৰীয়াসকলক বন্ধুবৰ্গক কেতিয়াবা কিবা দিয়া নে নাই? কাৰোবাৰ কিবা প্ৰয়োজন হ'লে কিতাপ দিয়া, হয়নে? এইটো গিভ। আৰু টেক, আৰু তোমালোকৰ প্ৰয়োজনত কেতিয়াবা সিহঁতৰ পৰাও বস্তু লোৱা, নহয় জানো? এইটো গিভ এণ্ড টেক। শ্লিপ এণ্ড ৱেক, আৰু কি হয়? ৰাতি যেতিয়া তোমালোকৰ দিনটো খেলা ধূলা পঢ়া শুনা কৰি ৰাতি ভাগৰ লাগে, তেতিয়া তোমালোকে কি কৰা? শুই যোৱা, আৰু ৰাতিপুৱা তোমালোকে কি হৈ যোৱা? আকৌ সাৰ পাই যোৱা। গতিকে শ্লিপ মানে শুই যোৱা, আৰু তাৰ ওলোটাটো হৈছে সাৰ পাই যোৱা, এইটো হৈছে ৱেক, হয়নে বাৰু? এতিয়া হট এণ্ড কোল্ড। হট মানে কি বাৰু? হট মানে হৈছে গৰম। যেতিয়া আমাক খোৱা বস্তু আমি বনাই আনে, ভাতটো বেছি গৰম হ'লে আমি খাব পাৰোঁ জানো? নোৱাৰোঁ, কিন্তু গৰম দিন। আকৌ কোল্ড মানে হৈছে ঠাণ্ডা। গৰমৰ দিনত আমি কি ভাল পাওঁ? উলুটাটো ভাল পাওঁ। যেতিয়া গৰমৰ দিন হয় তেতিয়া ঠাণ্ডা ভাল পাওঁ, যেতিয়া ঠাণ্ডাৰ দিন হয় তেতিয়া গৰম ভাল পাওঁ, হয়নে? গৰমৰ দিনত হ'লে আইচক্ৰীম ভাল পাওঁ। আইচক্ৰীমটো কেনেকুৱা? কোল্ড। গতিকে হট মানে হৈছে গৰম আৰু উলুটাটো হৈছে কোল্ড, গতিকে কোল্ড মানে হৈছে ঠাণ্ডা। য়ং এণ্ড অল্ড। য়ং মানে ডেকা, এইটো হৈছে ডেকা, আৰু অল্ড মানে হৈছে বয়সীয়াল বা বুঢ়া, নহয় জানো? যেনেকৈ ডেকা মানুহৰ কি হয়? অকণ শক্তি বেছি থাকে, বুঢ়া মানুহৰ শক্তি কম থাকে, গতিকে ওলোটা হ'ল। এতিয়া ডেকা আৰু বুঢ়া বুলি ক'লে ক'ত বুজিম আমি? এইটো ডেকা নহ'লেও এইটো দেখিছানে বাৰু? এই ল'ৰাজন চোৱা আৰু এই মানুহজনক চোৱা, তো দুইজনৰ কি হৈছে বাৰু? দুইজনৰ দেখাত বেলেগ হৈছে ন? ল'ৰাজনৰ চুলিকেইটা কেনেকুৱা? ক'লা, মানুহজনৰ চুলিকেইটা কেনেকুৱা? বগা হৈ গৈছে, নহয়নে বাৰু? স্মাইল এণ্ড ফ্ৰন। স্মাইল মানে হৈছে হাঁহিমুখীয়া, আৰু ফ্ৰন মানে হৈছে বেজাৰ কৰি থকা, হয়নে বাৰু? স্মাইলৰ, গতিকে হাঁহি মুখত আমাৰ যেতিয়া মনত ফূৰ্তি লাগে আমি তেতিয়া হাঁহোঁ, আৰু মনত যেতিয়া দুখ লাগে তেতিয়া কি কৰোঁ? আমাৰ বেজাৰ লাগে বা মনটো বেয়া হৈ যায়, তাকে কয় ফ্ৰাউন। আপ এণ্ড ডাউন। আপ মানে হৈছে ওপৰত, আৰু ডাউন মানে হৈছে তলত, নহয় জানো? যেতিয়া আমি তোমালোকে হয়তো স্কুলত আপ এণ্ড ডাউন এটা কি আছে? খেলা হেৰি আছে, এফালে তোমাৰ বন্ধুজন যদি ওপৰলৈ উঠি যায় তুমি তলত গুচি যোৱা, আপ এণ্ড ডাউন, গতিকে ওপৰ আৰু তল। গতিকে এইটো হৈ গ'ল কি আমাৰ বিপৰীত শব্দ, নে? গতিকে কি বিপৰীত শব্দ পালোঁ? হেপী মানে আনন্দিত হোৱা, তাৰ বিপৰীতটো কি? ছেড, দুখিত হোৱা। আনন্দ, দুখিত। গুড ভাল, বেড বেয়া। গিভ দিয়া, টেক মানে লোৱা। শ্লিপ মানে শোৱা, ৱেক মানে সাৰ পোৱা। হট মানে গৰম, তাৰ উল্টাটো হৈছে কোল্ড, হয়নে বাৰু? য়ং মানে ডেকা, অল্ড মানে বুঢ়া। স্মাইল মানে হাঁহা, ফ্ৰাউন মানে বেজাৰ কৰা, দুখ কৰা। আপ মানে ওপৰত, ডাউন মানে তলত। এইবাৰ ফাৰ্ষ্ট, যেতিয়া তোমালোকে ৰিজাল্ট দিয়ে, তোমালোকে ক্লাছৰ ভিতৰত প্ৰথম হোৱা, ভাল লাগে। আৰু লাষ্ট, যেতিয়া তোমালোকে দৌৰিবলৈ যোৱা, লাষ্ট হৈ গ'লে জানো তোমালোকে প্ৰাইজ পোৱা? নোপোৱা নহয়। যোনে ফাৰ্ষ্ট হয় সিয়ে প্ৰাইজ পায়। মানে প্ৰতিযোগিতা, যেতিয়া আমি দৌৰ প্ৰতিযোগিতা খেলোঁ, প্ৰথম হোৱাজনে প্ৰাইজ পায়, গতিকে ফাৰ্ষ্টৰ কোনে প্ৰাইজ পায়? প্ৰথমজনে প্ৰাইজ পায়, গতিকে ফাৰ্ষ্ট। আৰু একেবাৰে শেষৰজনে প্ৰাইজ নাপায়, লাষ্ট হৈ গ'ল, হয়নে? বাট লাষ্ট হ'লেও কিন্তু তোমালোকে খেলিবলৈ নেৰিবা কিন্তু দেই। ফাৰ্ষ্ট হোৱা বা লাষ্ট হোৱা খেলিবই লাগিব। শ্ল' এণ্ড ফাষ্ট।
আৰু শ্ল' মানে চাবাচোন কিছুমানে হাতৰে যে লিখে লাহে লাহে লিখে নহয়নে আৰু কিছুমানে যে লিখে খুব সোনকালে লিখিব জানে গতিকে আমি চেষ্টা কৰিব লাগিব সোনকালে লিখিবলৈ গতিকে শ্ল'ৰ ওলোটাটো হ'ব ফাষ্ট কাম এণ্ড গো কেতিয়াবা আহা কেতিয়াবা যোৱা আমি বিদ্যালয়লৈ কি কৰোঁ এবাৰ যাওঁ আৰু আকৌ বিদ্যালয়ৰ পৰা উভতি আহোঁ অহাটোক কি ক'ব কাম আৰু গুচি যোৱাটোক ক'ব গো হয়নে বাৰু তাৰপিছত চোৱাচোন য়েছ এণ্ড ন' যেতিয়া আমি কিবা এটা কৰোঁ হয় বুলি কওঁ নহয়নে বাৰু আৰু যেতিয়া নকৰোঁ তেতিয়া কি বুলি কওঁ ন' বুলি কওঁ হয় মানে ন' য়েছ ন' মানে নহয় ব্লেক এণ্ড হোৱাইট আৰু ব্লেক মানে ক'লা হোৱাইট মানে হৈছে বগা গতিকে ক'লাৰ ওলোটাটো হৈছে বগা হা ডে এণ্ড নাইট ডে মানে দিন আৰু নাইট মানে ৰাতি দিনত কি হয় বাৰু দিনত পোহৰ ওলায় ৰাতি কি হয় পোহৰ নাইকিয়া হয় আন্ধাৰ হয় ৰাতি আমাৰ ভাল লাগে নেকি নালাগে আমাৰ দিনত ভাল লাগে নহয়নে বাৰু ডে এণ্ড নাইট তাৰপিছত আমি শুওঁ কেতিয়া ৰাতি শুওঁ দিনততো আমি নুশুওঁ গতিকে আমাক দুইটাই লাগিব গতিকে দিনৰ ওলোটাটো হৈছে ৰাতি হেভি এণ্ড লাইট হেভি মানে গধুৰ আৰু লাইট মানে হৈছে পাতল লেফ্ট এণ্ড ৰাইট তোমালোকে এতিয়া চোৱাচোন হেভি মানে গধুৰ বস্তু তোমালোকে দাঙিব নোৱাৰা এতিয়া গধুৰ বস্তু বুলি কি এচৰ পৰা ইটা গধুৰ কিন্তু কপাহ অকণমান যদি হাতত লোৱা কপাহকণ কি পাতল লেফ্ট এণ্ড ৰাইট লেফ্ট মানে হৈছে বাওঁফাল ৰাইট মানে হৈছে সোঁফাল তোমালোকে যেতিয়া প্ৰাতঃ সভাত সাৱধান বিশ্ৰাম দিয়া তোমালোকে বাৰু কোনটো ভৰি তোমালোকে লৰচৰ কৰা বাওঁ ভৰিটো সেইটো হৈছে লেফ্ট হয়নে বাৰু আৰু আমি যেতিয়া জয় হিন্দ বুলি হাতখন আমি যেতিয়া কপালত লগাই দিওঁ তেতিয়া কোনটো হাত লগাওঁ তেতিয়া আমি সোঁ হাতখন লগাওঁ গতিকে লেফ্টৰ ওলোটাটো হৈছে ৰাইট লেফ্ট মানে বাওঁ আৰু ৰাইট মানে হৈছে সোঁ হ'বনে তাৰপিছত আছিল আনফল্ড এণ্ড আনফল্ড মানে হৈছে ভাঁজ নকৰা হয়নে বাৰু আৰু ফল্ড মানে হৈছে ভাঁজ কৰি দিয়া বট এণ্ড চ'ল্ড বট মানে কি কিনা চ'ল্ড মানে বিক্ৰী কৰা কেতিয়াবা আমি কিছুমান বস্তু বজাৰত গৈ কিনো আকৌ কিছুমান বস্তু আমি কেতিয়াবা বিক্ৰী কৰি দিওঁ গতিকে বট মানে হৈছে কিনা চ'ল্ড মানে হৈছে বিক্ৰী কৰা বা তাৰ ওলোটাটো বিগ এণ্ড স্মল বিগ মানে এয়া হাতীটো দেখিছা এই হাতীটো হৈছে ডাঙৰ হয়নে আৰু স্মল মানে হৈছে মেকুৰীটো চোৱাচোন মেকুৰীটো সৰু গতিকে এইটো হৈছে বিগ এইটো হৈছে তাৰ ওলোটা স্মল শ্বৰ্ট এণ্ড টল আৰু শ্বৰ্ট এণ্ড টল বুলি ক'লে আমি কি ক'ব পাৰোঁ এইটো চাপৰ আছে এইটো ওখ আছে হয়নে নহয় আমাৰ কবিতাটো হ'ল পয়েম অফ অপজিট হেপী এণ্ড চেড গুড এণ্ড বেড গিভ এণ্ড টেক sleep and wake hot and cold young and old smile and frown up and down first and last slow and fast come and go yes and no black and white day and night heavy and light left and right unfold and fold bought and sold big and small short and tall গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইটোৱে হৈ গ'ল আমাৰ পয়েম অফ অপজিট মানে আমাৰ আমি ওলোটাৰ বিষয়ে এটা কবিতা পঢ়িলোঁ ইয়াৰ পাছত আমি এতিয়া ফৰিং আৰু পৰুৱাটোৰ কিছুমান এক্টিং কৰিছিলে নহয়নে তোমালোকে বিদ্যালয়ত পৰুৱা আৰু ফৰিঙে কেনেকৈ এক্টিং কৰিব লাগে বা পৰুৱা কোন হ'বা আৰু ফৰিং কোন হ'বা এনেকৈ অভিনয় তোমালোকে কেনেকৈ কৰিবা তাৰ বিষয়ে অলপ আমি পঢ়িম অকল তোমালোকেও বিদ্যালয়ত এনেকৈ অভিনয় কৰিব পাৰা তোমালোকে হয়তো ফৰিং আৰু মানে গ্ৰাছ হোপাৰ আৰু এণ্ট হৈ পেলাই তোমালোকে কিছুমান এক্টিং কৰিব পাৰা এয়া দেখিছানে এজন ছাত্ৰই মানে গ্ৰাছ হোপাৰ হৈছে আৰু এজনী ছাত্ৰীয়ে ইয়াতে এণ্ট হৈছে নহয়নে বাৰু গতিকে কেনেকৈনো তেওঁলোকে অভিনয় কৰিছে চাওঁ আহাচোন কিনো ক'লে হোৱাট এ নাইচ ডে কিমান ধুনীয়া বতৰ কিমান ধুনীয়া যে দিন আই হেভ নাথিং টু ডু মোৰ কৰিবলৈ একো নাই কোনো কাম নাই বাট চিং খালি গান গাওঁ এণ্ড প্লে আৰু খেলিম লা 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 এয়া গান গাইছে হয়নে বাৰু তাৰপিছত দিছে ডোণ্ট ইউ এভাৰ গেট টায়াৰ্ড অফ প্লেয়িং তুমি যে ইমান দিন ভৰ খেলা দিনে নিশাই খেলি থাকা তোমাৰ কি ভাগৰ নালাগে তেতিয়া ই কি ক'লে অৰ্থাৎ গ্ৰাছ হোপাৰে কি কৈছে হু মি অঁ মই অফক'ৰ্ছ নট নিশ্চয় নালাগে ডু ইউ ৱান্ট টু প্লে উইথ মি মোৰ লগত খেলিব বিচাৰা নেকি ন' আই এম ভেৰি বিজি ৰাইট নাও মই এতিয়া খুবেই ব্যস্ত আই হেভ ৱৰ্ক টু ডু মোৰ বহুত কাম কৰিবলগীয়া আছে
ৱৰ্ক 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 কাম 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 তোমালোকৰ আৰু দ্যাটছ অল ইউ ডু তোমালোকে সেইবোৰে কৰি থাকা অল ৱৰ্ক এণ্ড ন' প্লে মেক্স জেক এ ডাল বয় খালি কাম আৰু যদি খেলা ধূলা নকৰা তেতিয়াহ'লে জেক এ ডাল বয় মানে জেক নামৰ ল'ৰাজনক ডাল বনাব বুলি কৈছে আই ডোণ্ট থিংক চ' তেতিয়া এণ্টে কি ক'লে মই তেনেকৈ নাভাবোঁ আই বিলিভ ইন ৱৰ্কিং ৱাইল ইউ ৱৰ্ক মই কাম কৰাত বিশ্বাস কৰোঁ ৱাইল ইউ ৱৰ্ক যেতিয়া তুমি কাম কৰিবা প্লেয়িং ৱাইল ইউ প্লে যেতিয়া কামৰ সময়ত কাম আৰু খেলাৰ সময়ত খেলা দিছ ইজ দ্য ৱে টু হেপী অল ডে আৰু এনেকৈয়ে গোটেই দিন আনন্দ হৈ থকাৰ এইটোৱে হৈছে একমাত্ৰ উপায় গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল এনেকৈ তোমালোকেও বিদ্যালয়ত অভিনয় কৰিবাচোন ছাৰসকলক কৈ পেলাই